বান্ধৱীসকল বহুত দিনৰ অন্তত আজি আপোনালোকৰ মাজত আৰ্নিং টিপছ এটা লৈ আহিছোঁ আৰু বহুতেই ইণ্টাৰেষ্টিং ভিডিঅ' আৰু আপোনালোকে আৰ্নিং টিপছ ৰিলেটেড স্কলাৰশ্বিপ ৰিলেটেড আৰু বিভিন্ন ধৰণৰ টেকনিকেল ইনফৰমেশ্যন লাভ কৰিব পাৰিব এই চেনেলটিত গতিকে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিছে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আহকচোন আজি ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'ৰ থাম্বনেল দেখি গমেই পাইছে ভিডিঅ'টো আমি কিহৰ ওপৰত আলোচনা কৰিব গৈ আছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে 10 টকাত লাভ কৰিব পাৰিব 2 GB কৈ ডাটা আৰু বিনামূল্যে লাভ কৰিব পাৰিব কেনেকৈ লাভ কৰিব পাৰিব অতি ভাল খবৰ এয়াৰটেল ইউজাৰসকলৰ বাবে আমি প্ৰচেছটো আপোনালোকক ভিডিঅ'ৰ জৰিয়তে শিকাম আৰু আপোনালোকে বিনামূল্যে লাভ কৰিব পাৰিব 2 GB কৈ ডাটা ষ্টেপ বাই ষ্টেপ সকলোখিনি আলোচনা কৰিম এই ভিডিঅ'ত গতিকে আহকচোন মোবাইল স্ক্ৰীনলৈ যাওঁ অলপ দেৰি নকৰি তো ফ্ৰেণ্ডছ আপোনালোকে 10 টকা মেক্সৰ পেকেটটোত কেনেকৈনো 1 GB বা 2 GB ডাটা লাভ কৰিব এয়াৰটেল ইউজাৰসকলে আহকচোন ভিডিঅ'টোত প্ৰচেছ বাই প্ৰচেছ আলোচনা কৰোঁ আপোনালোকে মেক্সৰ পেকেটটো অ'পেন কৰাৰ পিছত যিখিনি আপোনালোকে সেইখিনি আপোনালোকে খাব নহ'লে থৈ দিব ইয়াৰ পিছত আপোনালোকে দেখিবলৈ পাব এটা এনে ধৰণৰ কোড নাম্বাৰ আৰু দেখিবলৈ পাইছে কোড নাম্বাৰটি যিটো আপোনাৰ মেক্সৰ ভিতৰত থাকিব আৰু আপোনালোকে সিম্পলি সেইখিনি থৈ দিব বা নোট কৰি ৰাখিব ইয়াৰ পিছত আপোনালোকে ডাউনলোড কৰিব লাগিব প্লে ষ্টৰত গৈ এয়াৰটেল থেংকছ এপটো ডাউনলোড কৰাৰ পিছত আপোনালোকে অ'পেন কৰিব লাগিব আৰু অ'পেন কৰাৰ পিছত যিটো আপোনালোকৰ এয়াৰটেল থেংকছ এপত যিটো কুপন অপশ্যন আছে মই আপোনাক দেখাই আছোঁ যিটো কুপন অপশ্যন আছে সেই কুপন অপশ্যনটোত ক্লিক কৰিব আৰু আপোনালোকে অ'পেন কৰাৰ পিছত কুপন অপশ্যনলৈ যাব আৰু কুপন অপশ্যনটিলৈ যোৱাৰ পিছতেই আপোনালোকে বন্ধু বান্ধৱীসকল যিটো কোড নাম্বাৰত চিফ্টটোত আছিল সেই কোড নাম্বাৰটি এজ ইট ইজ বহুৱাই দিব আৰু মই দেখাইছোঁ মাই কুপন অপশ্যন ক্লিক কৰিব আৰু ইয়াৰ পিছত হেভ এ কুপন কোড দেখিবলৈ পাইছে আৰু ইয়াতে আপোনালোকে সেই কোড নাম্বাৰটি বহুৱাই দিব আৰু কুপন নম্বৰটি দেখিবলৈ পাইছে মই কুপন নম্বৰটি আপোনালোকক ষ্ট্ৰেইটলি বহাই দেখাম লাইভ প্ৰুফ বন্ধু বান্ধৱীসকল আৰু দেখিবলৈ পাব কুপন নম্বৰটি মই এণ্টাৰ কৰিছোঁ PEUATRYTCRAM আৰু আপোনালোকে যিটো ক্লেইম আছে এই অপশ্যনটো ক্লিক কৰিব ক্লেইম অপশ্যনটো ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ভাউচাৰ ক্লেইমেড ছাকচেছফুলি আৰু ইয়াৰ পিছত আপোনালোকে ৰিফ্ৰেছ অপশ্যনত ক্লিক কৰিব ৰিফ্ৰেছ মানে স্ক্ৰীনখন আপোনাৰ স্ক্ৰল কৰিব দেখিবলৈ পাইছে 1 GB ডাটা ফ্ৰী 1 GB ডাটা উইথ ইয়ৰ লেজ কুৰকুৰে অৰ ডৰ্নেটছ পেক বন্ধু বান্ধৱীসকল দেখিবলৈ পাইছে মোৰ অলৰেডি ডাটা 1 GB ডাটাটো লাভ কৰিছোঁ এয়াৰটেলত আৰু আপোনালোকে এনেদৰেই লেজ বা যিকোনো ধৰণৰ পেকেটত লাভ কৰিব পাৰিব ডাটা মোবাইল ডাটা যদি ভিডিঅ'টো ভাল লাগিছে বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰিব